কোন হয় মোৰ জিয়া গোটেইখিনি আপোনালোকক কৈ আছো তোমাৰ ফেভাৰেট ফুড কি হ'লো গাইছ আজি কথা নতুন বিদ্যালয় সকলোকে স্বাগতম জনাইছো আজি আপোনালোকে টাইটেল থাম্বনেইল চাই গমেই পাইছে যে কোনটো টপিকৰ ওপৰত ভিডিঅ' হ'বলৈ গৈ আছে মানে গাইছ বহুত দিনে হ'ল আপোনালোকে সুধি আছে দাদা কিয়নে ভিডিঅ'টো কোনদিনা দিবা মানে দিব পৰা নাছিলোঁ আপোনালোকে গমেই পাই বিহু চলি আছিল বিহু চিহুটো এনেকৈ লাগি আছো সেইকাৰণে মানে দিব পৰা নাই আৰু এতিয়া বিহু শেষ হ'ব হ'ল আৰু ভাবিছোঁ কিয়নেৰ এনচাৰটো দিওঁ আপোনালোকে বহুত বেছিয়ে ৰিকুৱেষ্ট কৰি আছে আজি ভাবিছোঁ কিয়নেৰ এনচাৰখিনি দিওঁ বলকচোন আৰু এইফালে মোবাইল চোবাইল লৈ লৈছোঁ গাইছ এতিয়া মানে কুৱেশ্যনলৈ আহোঁ আৰু আপোনালোকে বহুত বেছিয়ে কুৱেশ্যন কৰি আছে গাৰ্লফ্ৰেণ্ড কোন গোটেইখিনি এনচাৰ দিম আজি আপোনালোকৰ ভিডিঅ'টোত আৰু ফাৰ্ষ্ট কমেণ্ট সুধিছে জ্যোতিময় বুলি আছে আৰু তেওঁ সুধিছে জিয়াফ আছেনে আৰু জিয়াফ আছেনে এইটো আপোনালোকে একদম লাষ্টত কৈ আছো এতিয়াতে নকওঁ আৰু নেক্সট কুৱেশ্যন তেওঁৱে সুধিছে তেওঁ কৈছে তুমি কি কৰি ভাল পোৱা মই কি কৰি ভাল পাওঁ বুলি কওঁ এতিয়া মই এতিয়া ভিডিঅ' বনাই আছো ভিডিঅ' বনাই বেছি ভাল পাওঁ আৰু এবাৰ নেক্সট কুৱেশ্যন সুধিছে হিৰাস্মিতা বুলি কোৱা এজনী ছোৱালীয়ে দাদা আপুনি কি খাই ভাল পায় কি কৰি ভাল পায় আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ডজনীৰ নামটো ক'ব বুলি আশা থাকিল লাভ ফ্ৰম ধমধমা দাদা মোৰ নামটো ল'বা একবাৰ হিৰাস্মিতা মই কি খাই ভাল পাওঁ বুলি কওঁ মই ভাল পাওঁ এতিয়া ভাতে যিহেতু সৰুৰ পৰা ভাত খাই আহিছোঁ ভাত খাই বহুত বেছিয়ে ভাল পাওঁ কৈছে আপোনাৰ গাৰ্লফ্ৰেণ্ডজনীৰ নামটো ক'ব বুলি আশা থাকিল নামটো বাৰু একদম লাষ্টত কৈছোঁ আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকক আৰু এবাৰ নেক্সট কুৱেশ্যন কৰিছে এজনে বিশাল বুলি কোৱা ল'ৰা এজনে বিশাল এন বিশ্বজিৎ ভ্লগছ আৰু তেওঁ সুধিছে তেওঁ কৈছে তোমাৰ ভিডিঅ' চাই ভাল লাগে তোমাৰ ঘৰ ক'ত লাভ ফ্ৰম সৰ্থেবাৰী মোৰ ঘৰ হৈছে ৰঙিয়া তুমি ইমান দূৰৰ পৰা ভিডিঅ' চোৱাৰ কাৰণে বহুত বেছি থেংক ইউ আৰু নিশ্চয় সৰ্থেবাৰী গ'লে লগ পাম আৰু এবাৰ নেক্সট কুৱেশ্যন কৰিছে যিশু চৌধুৰী বুলি কোৱা এজন ল'ৰাই তোমাৰ মা দেউতাৰ নাম কি দাদা মোৰ মাৰ নাম হৈছে পাৰুল দাস আৰু দেউতাৰ নাম হৈছে কমলেশ্বৰ দাস আৰু এবাৰ নেক্সট কুৱেশ্যন কৰিছে দিগন্ত ভ্লগছ বুলি কোৱা এজনে মানে মোৰ চিনাকি হয় আৰু সি সুধিছে তোমাৰ জিয়াফ কোন লগতে ইউটিউবৰ বাহিৰে কি কৰিম বুলি ভাবিছা জিয়াফ কোন সেইটো একদম লাষ্টত কৈ আছোঁ আপোনালোকক কৈছোঁৱে বাৰু বহুতখিনিয়ে কুৱেশ্যন আহিছে জিয়াফৰ কথাটো একদম লাষ্টত ক'ম আৰু মই ইউটিউবৰ বাহিৰে কি কৰিম বুলি ভাবিছোঁ এতিয়ালৈ ভবা নাই আৰু এতিয়া এটা কৈ নাইতো কি কৰিম কিন্তু নিশ্চয় কিবা এটা সোনকালে কৰিম আৰু এবাৰ নেক্সট কুৱেশ্যন কৰিছে প্ৰাঞ্জল বুলি কোৱা ল'ৰা এজনে দাদা তুমি কি পঢ়ি আছা মই এতিয়া পঢ়িছোঁ BCA ছেকেণ্ড ছেম নেক্সট কুৱেশ্যন কৰিছে গেমাৰ মঞ্জিত বুলি কোৱা ল'ৰা এজনে দাদা তুমি কেতিয়া বাইক কিনিবা মই বাইক কেতিয়া কিনিম মানে যেতিয়া মই নিজৰ পইচা মানে মই যেতিয়া নিজে ইনকাম কৰিব পাৰিম তেতিয়া মই নিশ্চয় এখন বাইক কিনিম গাইছ এইবাৰ এটা ধুনীয়া কুৱেশ্যন সুধিছে ৰাজীৱ চকীয়া বুলি কোৱা এজনে তোমাৰ জীৱনৰ এটা সদায় মনত ৰাখিব পৰা ঘটনা ক'বাচোন প্লিজ ৰিপ্লাই দিব নিশ্চয় ক'ম কিয় নক'ম মোৰ এনেকুৱা ঘটনা বহুতকেইটাই আছে কিন্তু তাৰে মাজত এটা ঘটনা কৈ দিওঁ মানে মই আগতে বহুত বিস্কুট খাইছিলোঁ বিস্কুট খাওঁতে মানে এদিন পাপায়ে মানে এনেকুৱাকৈ বিস্কুট আনি দিলে মানে কি ক'ম আপোনালোকক বহুত তেতিয়া মানে মই সৰু আছিলোঁ তেতিয়া বিস্কুট কিবা 5 পেকেট নে 6 পেকেট আনি দিছিল মানে বহুত বিস্কুট খাওঁ কাৰণে মানে আনি দি পাপা মোৰ লগতে আছে আৰু যেতিয়ালৈকে মই খাব নোৱাৰোঁ তেতিয়ালৈকে পাপা উঠা নাছিল সেইটো ঘটনা বহুত বেছিয়ে মনত পৰে আৰু সেইটো ঘটনাই আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু নেক্সট কুৱেশ্যন কৰিছে বিকাশ ভ্লগছ বুলি দাদা তোমাৰ ঘৰ ক'ত মোৰ ঘৰ হৈছে ৰঙিয়াত ক'লোৱে আৰু এজনে সুধিছে তুমি কি খাই ভাল পোৱা মই ক'লোৱে মই ভাত খাই ভাল পাওঁ আৰু বেলেগ বহুত বস্তু ভাল পাওঁ ফাষ্টফুড বহুত বেছিয়ে ভাল পাওঁ আৰু নেক্সট কুৱেশ্যন কৰিছে পম্পী বুলি কোৱা এজনীয়ে দাদা জিয়াফজনীয়ে দেখুৱাব আমাক নিশ্চয় দেখুৱাম লাষ্টলৈ চাই থাকক গোটেইখিনি আপোনালোকক কৈ আছোঁ জিয়াফ আছেনে নাই আৰু কোন হয় মোৰ জিয়াফ গোটেইখিনি আপোনালোকক লাষ্টত কৈ আছোঁ বা নেক্সট কুৱেশ্যন কৰিছে মই বুলি আছে নামটো বাৰু কি বা নাজানো মই বুলি আছে আৰু তেওঁ সুধিছে HS পাৰ্চেণ্টেজ কিমান ক'বাচোন মোৰ HS পাৰ্চেণ্টেজ আছিল 54 আৰু এবাৰ নেক্সট কুৱেশ্যন কৰিছে প্ৰদীপ বৰা বুলি কোৱা এজনে তোমাৰ এজ কিমান আৰু তোমাৰ জিয়াফ কোন এজ হৈছে এতিয়া 20 বছৰ আৰু মোৰ জিয়াফ কোন সেইটো কৈ আছোঁ বাৰু তাৰপাছতে দীক্ষিতা বুলি কোৱা এজনে সুধিছে দাদা তোমাৰ জিয়াফৰ নামটো ক'বাচোন আৰু মোৰ নামটো ভিডিঅ'ত ল'বাচোন মোৰ নাম হৈছে দীক্ষিতা থেংক ইউ তুমি কমেণ্ট কৰাৰ কাৰণে বাৰু জিয়াফৰ নামটো কৈ আছোঁ একদম লাষ্টত কুৱেশ্যন কৰিছে ইমৰাণ আহমেদ বুলি কোৱা এজনে তুমি কি মোবাইলেৰে ভিডিঅ' বনোৱা মই ভিডিঅ' এতিয়া বনাইছোঁ iPhone 11 এবাৰ নেক্সট কুৱেশ্যন কৰিছে প্ৰবল মিনি বুলি ধুনীয়া দাদা তোমাৰ ভিডিঅ'বিলাক চাই বহুত বেছি ভাল লাগে আৰু তুমি কিমান ক্লাছত পঢ়ি আছা ক'লোৱে মই BCA ছেকেণ্ড ছেম আৰু এজনে সুধিছে মনীষা বুলি কোৱা মনীষা অফিচিয়েল বুলি আছে আৰু তেওঁ সুধিছে তোমাৰ ঘৰ ৰঙিয়াৰ কোন জেগাত আৰু তোমাৰ ঘৰত কোন কোন আছে জনাবা লাভ ফ্ৰম তামোলপুৰ মোৰ ঘৰ হৈছে ৰঙিয়াৰ পৰা অলপ সোমাই যাব লাগে 2 নং নকুল বুলি কোৱা ঠাইডোখৰত আমাৰ ঘৰত কোন কোন আছে সুধিছে আমাৰ ঘৰত আছে মা পাপা মই আৰু ভাইটি আৰু এজনে কৈছে মানে তেওঁ কুৱেশ্যন কৰা নাই তেওঁ কৈছে তুমি ডিব্ৰুগড় নাহৰকটীয়ালৈ আহিবা আৰু তোমাক লগ কৰিম তোমাৰ ভিডিঅ' চাই বৰ ভাল তোমাৰ ভিডিঅ'বোৰ চাই ভাল লাগে থেংক ইউ আৰু ইমান দূৰৰ পৰা চোৱাৰ কাৰণে ডিব্ৰুগড় নাহৰকটীয়ালৈ গ'লে লগ পাম নিশ্চয় এজনে কুৱেশ্যন কৰিছে তেওঁৰ নামটো বাৰু নাই ইউজাৰ কিবা কিবি আছে মানে তেওঁৰ নামটো উঠা নাই আৰু তেওঁ সুধিছে তোমাৰ ফেভাৰেট ফুড কি মোৰ ফেভাৰেট ফুড হৈছে চিকেন পকৰা চিকেন পকৰা খাই বহুত বেছিয়ে ভাল পাওঁ এজনে কমেণ্ট কৰিছে কবিতা গগৈ বুলি দাদা আপোনাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মা দেউতা ভাইটি মই ক'লোৱে আপোনালোকক আৰু এবাৰ কৈ দিলোঁ আৰু এবাৰ কুৱেশ্যন সুধিছে বাবলু খান বুলি কোৱা তেওঁ সুধিছে তোমাৰ এজ কিমান ক'লোৱে 20 বছৰ আৰু সেইবুলি আৰু এবাৰ
এটা কই দিলো ভিডিওটো আজি ইমান দিগল কৰি না থাকো যদি কাৰোবাৰ কমেন্ট রিপ্লাই দিব নোৱাৰিলো বেয়া না পাবা নেক্সট এদিন নেক্সট আৰু এটা বনাম যেতিয়া মোৰ 30 কে হ'ব তেতিয়া সবৰে কোৱেশ্চনৰ আনসার দিম আৰু লাষ্টত শেষৰটো কোৱেশ্চন লৈ আইছো মোৰ জিয়াফ কোন আৰু জিয়াফ আছে নে নাই বহুতে হুদি আছে জিয়াফ আছে বাকিখিনি বাৰু আপোনালোক কব নোৱাৰিম আৰু আজিৰ ভিডিওটো এখিনি যদি আপোনালোক ভিডিওটো চাই ভাল পাইছে লাইক কমেন্ট এণ্ড শেয়াৰ আৰু যদি চেনেলত নতুন কৈ আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰক দিয়কতে বাই বাই।